নমস্কাৰ জয় হিন্দ সকলোকে স্বাগতম জনালো মন্টু ডিফেন্স আসামলৈ এটা বহুতে ইম্পৰ্টেন্ট আপডেট লৈ আহিছো আপোনালোকৰ মাজলৈ ৰেলৱে ফালৰ পৰা পুনৰ ৰিভাইজ ক্যালেন্ডাৰ জাৰি কৰা হৈছে ৰেলৱে যিমানখিনি এক্সাম হ'ব লগা আছে RPF ৰেলৱে প্ৰটেকচন ফোৰ্স ALP টেকনিচিয়ান যিমানখিনি এক্সাম হ'ব লগা আছে সকলো বিলাকৰ বাবে ৰিভাইজ ক্যালেন্ডাৰ জাৰি কৰা হৈছে RRB ফালৰ পৰা কোনটো এক্সাম কোনটো তাৰিখৰ পৰা অনুষ্ঠিত হ'ব সকলো বিলাকৰ তথ্য ভিডিওৰ জৰিয়তে ফুল ইনফৰমেশনৰ কৰে আপোনালোকক ডিটেইলছ বিলাক জনাবলৈ বিচাৰিছো সো ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদি আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি লব ভিডিও ডেসক্ৰিপচনৰ ৰেলৱে ফালৰ পৰা যিখন ইম্পৰ্টেন্ট নটিচ আহিছে ৰিভাইজ ক্যালেন্ডাৰ জাৰি কৰা হৈছে 24 অক্টোবৰ 2024 হে নটিচখন ভিডিও ডেসক্ৰিপচনত দিয়া আছে গৈ পিন আপোনালোকে নিজে চেক কৰিব পাৰিব আৰু লগতে এখিনিতে আপোনালোকক জনাই থওঁ যে ৰেলৱে অল এক্সামৰ কাৰণে এখন বেষ্ট বুক লৈ আহিছে এখন নাম হৈছে কিয়ন পাবলিকেশন এতিয়া আপোনালোকৰ হাতত একমাহ টাইম আছে তাৰ কাৰণে এতিয়া পৰাই ভালকে প্ৰেক্টিস কৰিব লাগিব প্ৰেক্টিস বুক বিলাক আপোনালোকে লৈ লওক কিয়ন পাবলিকেশন বেষ্ট হ'ব এক মাহৰ কাৰণে আপোনালোকে ভালকে প্ৰেক্টিস কৰক অল সাবজেক্টৰ বুক अवेलेबल আপোনালোকে পাই যাব যদি এই বুক কিখন লব বিচাৰে ভিডিও ডেসক্ৰিপচনত Amazon আৰু Flipkartৰ লিংক দিয়া আছে গৈ পিন আপোনালোকে এতিয়া বাই কৰি লওক আপোনালোকৰ হাতত একেবাৰে টাইম নাই এক মাহ আছে প্ৰেক্টিসৰ কাৰণে বেষ্ট বুক PYQ কোৱেশ্চন এনসাৰ আপোনালোকে এই বুক কিখনত আপোনালোকে পাই যাব আগতে হোৱা ৰেলৱে এক্সামৰ কোৱেশ্চন এনসাৰ আপোনালোকে এই বুক কিখনত আপোনালোকে দেখিবলৈ পাব যদি আপোনালোকে বুক কিখন লব বিচাৰে ভিডিও ডেসক্ৰিপচনত Amazon আৰু Flipkartৰ লিংক দিয়া আছে গৈ পিন আপোনালোকে জলদি বাই কৰি লব পাৰিব এতিয়া ৰেলৱে ফালৰ পৰা যিখন ৰিভাইজ ক্যালেন্ডাৰ জাৰি কৰা হৈছে তাতে কি কোনখিনি এক্সাম কোনটো তাৰিখে অনুষ্ঠিত হ'ব তাৰ তথ্য মই আপোনালোকক জনাই দিছো আপোনালোকে ভিডিওটো চাই থাকিব গভৰ্নমেন্ট অফ ইন্ডিয়া মিনিষ্ট্ৰি অফ ৰেলৱে ৰিক্ৰুটমেন্ট বৰ্ডৰ ফালৰ পৰা এখন নটিচ আহিছে 24 অক্টোবৰ 2024 ইয়াতে যিখিনি আপোনালোকৰ ALP যিখিনি আপোনালোকৰ এক্সাম 25 নৱেম্বৰ পৰা 29 নৱেম্বৰ 2024 ত ইয়াৰ এক্সাম হ'ব CBT1 এটি বিষয় আপোনালোকে গম পালে ALP 25 নৱেম্বৰ পৰা 29 নৱেম্বৰ 2024 CBT হ'ব 1 তাপা নেক্সট যিখিনি আপোনালোকৰ RPF ৰেলৱে প্ৰটেকচন ফোৰ্স SI যিখিনি আপোনালোকৰ ভ্যাকেন্সি আছিল সেই পদবিলাকৰ এক্সাম হ'ব 2 ডিসেম্বৰ পৰা 12 ডিসেম্বৰ 2024 2 ডিসেম্বৰ পৰা 12 ডিসেম্বৰ 2024 লৈকে ইয়াৰ এক্সাম হ'ব RPF SI তাপা নেক্সট টেকনিচিয়ান পদবিলাকৰ ইন্টাৰভিউ যি এক্সাম CBT 18 ডিসেম্বৰ পৰা 29 ডিসেম্বৰ 2024 লৈকে অনুষ্ঠিত হ'ব ইয়াৰ ইন্টাৰভিউ যি এক্সাম তাপা নেক্সট JE যিখিনি আপোনালোকৰ জুনিয়ৰ ইঞ্জিনিয়াৰ ভ্যাকেন্সি আছে সেইখিনি আপোনালোকৰ এক্সাম হ'ব 13 ডিসেম্বৰ পৰা 17 ডিসেম্বৰ 2024 CBT1 এটি বিষয় আপোনালোকে গম পালে যদি আপোনালোকে পদবিলাকত এপ্লাই কৰিছিলে তেতিয়ালে ভালকে ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰক আপোনালোকৰ হয়তো ফাইনালি ডেট আহি গৈছে ফাইনালি ৰিভাইজ নটিচ আহি গৈছে আগতো এখন নটিচ আহিছিলে কিন্তু সেই নটিচখনত যিখিনি ডেট আছিল সেই ডেটখিনি ইয়াতে আপোনালোকৰ চেঞ্জ কৰি দিয়া হৈছে কিছুমান ডেট হেবাবে আপোনালোকে এতিয়া পৰা ভালকে ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰক কাৰণ ৰেলৱে আপোনালোকৰ এক্সামটোৱে আপোনালোকৰ মেইন যদি এটা ভাল মাৰ্ক আপোনালোকে পায় তেতিয়াহলে ৰেলৱেত আপোনালোকে চাকৰি পাবলৈ বহুতো সুবিধা হ'ব পৰৱৰ্তী কাৰণে ভালকে ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰক ভালকে আপোনালোকে এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰক যিখিনি আপোনালোকৰ বুক মই বিষয় জনালো সেই বুকখিনিও আপোনালোকে পাৰিলে বাই কৰি আপোনালোকে ভালকে পঢ়ক প্ৰেক্টিছৰ বাবে আৰু এই বুকখন আপোনালোকৰ কাৰণে বহুতে হেল্পফুল হ'ব সো এটো আছিল যদি ভিডিওটো ভাল পালে সকলো ক্যান্ডিডেটক যাতে ভিডিওটো শেয়াৰ কৰি যাতে সকলোৱে গম পাওক সো আজিলে বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ